নমস্কার, এই মুহূর্তত সমূহ টাইমেটৰ দৰ্শকৰ বাবে এটা বাতৰি লৈ আহিছো। ডিব্ৰুগড়ত সংঘটিত হৈছে এক ভয়ংকৰ অঘটন। গণপতি বাবাৰ বিসৰ্জনৰ সময়ত যাওঁতে একাংশ লোকৰ মাজত হঠাৎ এজন দুৰ্বৃত্তই এজন কিশোৰক আক্ৰমণ কৰিলে, ডেগাৰেৰে আক্ৰমণ কৰিলে কিশোৰজনক, যাৰ ফলত এই পৰ্যন্ত সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে কিশোৰটি। গণপতি বাবাৰ বিসৰ্জন স্থলীত অঘটন। বাবাক বিসৰ্জন দিবলৈ গৈ দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হল কিশোৰ। ডেগাৰেৰে বুকন দাস নামৰ কিশোৰক আক্ৰমণ কৰিলে দুৰ্বৃত্তই। ডিব্ৰুগড় আৰক্ষীৰ অনুমতিত চলি থকা বিসৰ্জনৰ সময়তে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ১৭ বছৰীয়া বুকনক পোনে পোনে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় এই ঘটনা সংঘটিত হোৱাৰ পাছতেই। আৰু বৰ্তমান সময়ত অসম চিকিৎসা মহাবিদ্যালয়ত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বুকন দাস। এই মুহূৰ্তত পোনে পোনে দৃশ্যাংশসমূহ দেখুৱাইছোঁ টাইমেটৰসমূহ দৰ্শকক। ডিব্ৰুগড় আৰক্ষীৰ অনুমতিতেই নিশা পৰ্যন্ত চলি আছিল গণপতি বাবাৰ বিসৰ্জন। আৰু বাবাৰ বিসৰ্জন চলি থকাৰ সময়তে হঠাৎ এক অঘটন সংঘটিত হ'ল। ভিৰৰ মাজতে আহি এজন দুৰ্বৃত্তই এজন কিশোৰক ডেগাৰেৰে আক্ৰমণ কৰিলে। ১৭ বছৰীয়া বুকন দাসক ডেগাৰেৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই। আৰু ঘটনা সংঘটিত হোৱাৰ পাছতেই বিসৰ্জনস্থলীত হঠাৎ হুলস্থুলীয়া এক পৰিৱেশৰ সৃষ্টি হৈ পৰে। দুৰ্বৃত্তক বিচাৰি এই পৰ্যন্ত আৰক্ষীয়ে সন্দৰ্ভত বিভিন্ন ধৰণৰ তদন্ত আৰম্ভ কৰিছে। আৰু কোনে এনেধৰণৰ ঘটনা সংঘটিত কৰিলে সেই সন্দৰ্ভতো আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ১৭ বছৰীয়া বুকন দাসক ইতিমধ্যেই চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বুকন দাস। এই ঘটনা সংঘটিত হোৱাৰ পাছতেই গণেশ বাবাক বিসৰ্জন দিবলৈ যোৱাৰ সময়তে এই ঘটনা সংঘটিত হোৱাক লৈ তীব্ৰ চাঞ্চল্য এতিয়া সমগ্ৰ ডিব্ৰুগড় অঞ্চলতেই।